সকল, আজি আমি অধ্যায় সাত ত্ৰিভুজৰ সৰ্বাংগ সমতা আৰম্ভ কৰিবলৈ লৈছোঁ। প্ৰশ্নসমূহৰ উত্তৰ দিয়াৰ আগতেই আমি প্ৰথমতে এই পাঠটিৰ যি নামকৰণ কৰা হৈছে ত্ৰিভুজৰ সৰ্বাংগ সমতা, ইয়াৰ অৰ্থটো কি জানি লওঁ। তোমালোকে জানা ত্ৰিভুজ, ত্ৰিভুজ মানে কি? ত্ৰিভুজ হ'ল এটা জ্যামিতিক আকৃতি। এই জ্যামিতিক আকৃতিটোৰ সাধাৰণতে তিনিটা বাহু থাকে, তিনিটা কোণ থাকে। অৰ্থাৎ ত্ৰিভুজ হ'ল এটা সৰল বন্ধ বক্ৰ যি কেৱল তিনিডাল ৰেখাখণ্ডৰে গঠিত, আৰু সেই ৰেখাখণ্ড তিনিডালক কোৱা হয় ত্ৰিভুজটোৰ বাহু। আৰু এই বাহু তিনিটাই এটাই আনটোৰ লগত লগ লাগি তিনিটা কোণৰ সৃষ্টি কৰে। আৰু সৰ্বাংগ সমতা মানে কি? সৰ্বাংগসম শব্দটোৰ অৰ্থ হৈছে সকলো অংগই সমান বা সকলো অংশই সমান। এতিয়া ত্ৰিভুজৰ সৰ্বাংগ সমতা বুলি ক'লে আমি জানিব লাগিব ত্ৰিভুজটোৰ কোণবোৰৰ লগতে বাহুবোৰো সমান হ'লে এটা ত্ৰিভুজক আনটোৰ সৰ্বাংগসম বুলি কোৱা হয়। বা এটা সাধাৰণ কথাত ক'বলৈ গ'লে, যদি এটা ত্ৰিভুজ আমাক দিয়া থাকে, সেই ত্ৰিভুজটোৰ ওপৰত, সেই ত্ৰিভুজটোৰ ওপৰত যি আন এটা ত্ৰিভুজ আমি আঁকিব পাৰোঁ বা থৈ দিব পাৰোঁ বা উপস্থাপন কৰিব পাৰোঁ, তাক কি বুলি ক'ব? সৰ্বাংগসম ত্ৰিভুজ বুলি ক'ব। অৰ্থাৎ যদি তোমালোকে বিস্কুটৰ পেকেটবিলাক চোৱা, এটা বিস্কুটৰ পেকেটত য'ত থকা বিস্কুটবোৰৰ আকাৰ আৰু আকৃতি একেধৰণৰ, গতিকে সেই বিস্কুটবোৰক কি বুলি কোৱা হয়? সৰ্বাংগসম বা কনগুৰেণ্ট, ইংৰাজী শব্দটো হ'ল কনগুৰেণ্ট। এতিয়া আমাৰ কথাটোলৈ আগবাঢ়ো। কাৰ্যনং একত দিছে, ওপৰৰ চিত্ৰত এক্স সৰ্বাংগসম ৱাই, এল সৰ্বাংগসম এম, এই দুযোৰ সমান্তৰাল ৰেখাখণ্ডই পি কিউ আৰ এছ বিন্দুত কটাকটি কৰিছে। চিত্ৰৰ পৰা এই দুযোৰ সৰ্বাংগসম ৰেখাখণ্ড চিনাক্ত কৰা চিত্ৰৰ পৰা দুইযোৰ সৰ্বাংগসম ৰেখাখণ্ড চিনাক্ত কৰা আৰু তুমি যুক্তি দেখুওৱা কিয় সৰ্বাংগসম। এতিয়া চোৱা, দুডাল ৰেখা কেতিয়া সৰ্বাংগসম হয় সেই কথাটো তোমালোকে জানিলে ইয়াত কৈ দিব পাৰিবা। চোৱা, দুডাল ৰেখা সৰ্বাংগসম হ'বলৈ হ'লে ৰেখা দুডালৰ দৈৰ্ঘ্য সমান হ'ব লাগিব। এতিয়া ইয়াত আমি ৰেখাখণ্ড যি পাইছোঁ, ইয়াত আমাক পি এছ যি ৰেখাখণ্ড পাইছোঁ, সেই ৰেখাখণ্ডৰ দৈৰ্ঘ্য কাৰ সমান হ'ব? কিউ আৰ ৰেখাখণ্ডৰ সমান হ'ব। আৰু আৰ এছ ৰেখাখণ্ডৰ সমান হ'ব কিউ পি ৰেখাখণ্ড। ইয়াত সৰ্বাংগসম ৰেখাখণ্ড বুলি কোৱাৰ লগে লগে আমি কি বুজাইছোঁ? যে পি এছ সমান কিউ আৰ, আৰ এছ সমান কিউ পি। অৰ্থাৎ ইয়াত দুযোৰ সৰ্বাংগসম ৰেখাখণ্ড চিনাক্ত কৰিব দিছে। আমি ইয়াত দেখুৱাই দিছোঁ পি এছ সমান কিউ আৰ, আৰ এছ সমান কিউ পি। সৰ্বাংগসম চিনৰ সহায়ত যদি আমি দেখাব যাওঁ, তেতিয়া আমি এনেকৈ সমান চিন দি এটা ঢৌ আঁকিব লাগিব, তেতিয়াই সৰ্বাংগসম বুজাব। আৰ এছ সৰ্বাংগসম হ'ব কাৰ? কিউ পি। তোমালোকে এই চিনটোৰ সলনি সৰ্বাংগসম বুলি লিখি দিবও পাৰা। আৰু সৰ্বাংগসম কিয় হৈছে? কাৰণ হ'ল যে পি আৰু এছ এই বিন্দু দুটাৰ মাজৰ যিটো দূৰত্ব, কিউ আৰু আৰ বিন্দু দুটাৰ মাজৰ দূৰত্বৰ সমান। অৰ্থাৎ দুয়োটা ৰেখাখণ্ড, দুয়োডাল ৰেখাখণ্ডৰ দৈৰ্ঘ্য সমান হোৱাৰ বাবে দুইযোৰ দুইযোৰ সৰ্বাংগসম ৰেখাখণ্ডৰ দৈৰ্ঘ্যবোৰ সমান হোৱা বাবে
আমি সৰ্বাংগক্ষম বুলি কৈছোঁ। এতিয়া চোৱা তিনিযোৰ সৰ্বাংগক্ষম কোন বাছি উলিওৱা, সৰ্বাংগক্ষম হোৱাৰ যুক্তি কি? এতিয়া তিনিযোৰ সৰ্বাংগক্ষম হোৱাৰ তিনিযোৰ সৰ্বাংগক্ষম কোন বাছি উলিওৱা, এই কোনটো আৰু এই কোনটো আমি সমান পাইছোঁ চোৱা। কোন পি বুলি ক'লে আমি কি বুজিম, কোন পি সমান কি হ'ব কোন আৰৰ, এই কোনটোৰ যোগ কোন এছৰ যোগ কাৰ সমান হ'ব, কিউৰ সমান হ'ব। ঠিক সেইদৰে যদি আমি চাবলৈ যাওঁ, এল আৰ এছ কোন এল আৰ এছ সমান হ'ব এম এছ ৱাই, এম এছ ৱাই। এই কোন তিনিযোৰ সৰ্বাংগক্ষম হোৱাৰ কাৰণ কি? কোন এটাৰ সমান জোখৰ, কোন এটাৰ সমান জোখৰ কোনবোৰক সৰ্বাংগক্ষম কোণ বোলে। তাৰমানে দুটা কোণ কেতিয়া সৰ্বাংগক্ষম হ'ব, যেতিয়া সিহঁতৰ যোগ অৰ্থাৎ মাপ সিহঁতৰ মেজাৰ কি হ'ব সমান হয়। এতিয়া ইয়াত আমাক কেইটামান খালী ঠাই দিছে, এইকেইটা কৰাৰ লগে লগে তোমালোকৰ সন্দেহ দূৰ হৈ যাব, খালী ঠাইবোৰত আমি সঠিক উত্তৰ বহুৱাম। দুডাল ৰেখা সৰ্বাংগক্ষম হ'ব যদি সিহঁতৰ কি হয় দৈৰ্ঘ্য সমান হয়, দৈৰ্ঘ্য বা ব্ৰেকেটত লিখিছোঁ লেন্থ, দুডাল ৰেখাৰ লেন্থ ইকুৱেল হ'লে ৰেখা দুডাল সৰ্বাংগক্ষম হ'ব। দুটা কোণ সৰ্বাংগক্ষম হ'ব যদি সিহঁতৰ জোখ বা মাপ সমান হয়। দুটা বাহু বা কোণ সৰ্বাংগক্ষম হ'লে সিহঁতৰ দুটা বাহু বা কোণ সৰ্বাংগক্ষম হ'লে সিহঁতৰ ড্ৰেছ সমান হ'ব, দুটা বাহু বা কোণ সৰ্বাংগক্ষম হ'লে সিহঁতৰ যোগ কি হয় সমান হ'ব। এটা ত্ৰিভুজৰ তিনিটা বাহু আৰু আন তিন এটা ত্ৰিভুজৰ অনুৰূপ তিনিটা বাহু সমান হ'লে ত্ৰিভুজ দুটা কি হ'ব সৰ্বাংগক্ষম হ'ব। এটা ত্ৰিভুজৰ তিনিটা বাহু আৰু আন এটা ত্ৰিভুজৰ অনুৰূপ তিনিটা বাহুৰ লগত সমান হ'লে ত্ৰিভুজ দুটা সৰ্বাংগক্ষম হ'ব আৰু এইটো কোৱা হয় বাহু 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 স্বীকাৰ্য। ইয়াক কি বুলি কোৱা হয়, বাহু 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 স্বীকাৰ্য বুলি কোৱা হয়। ইংৰাজীত কয় চাইড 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 কনগ্ৰুৱেঞ্চ ৰুল। এটা ত্ৰিভুজৰ তিনিওটা কোণ আৰু আন এটা ত্ৰিভুজৰ অনুৰূপ কোণবিলাক সমান হ'লে ত্ৰিভুজ দুটা সৰ্বাংগক্ষম নহ'বও পাৰে, সৰ্বাংগক্ষম নহ'বও পাৰে, কিন্তু সদৃশ হয়, কিন্তু কি হ'ব সদৃশ ত্ৰিভুজ বুলি ক'ম, ত্ৰিভুজ দুটা সদৃশ হ'ব কিন্তু সৰ্বাংগক্ষম নহ'বও পাৰে। এটা সমদ্বিবাহু ত্ৰিভুজৰ শীৰ্ষবিন্দুৰ পৰা ভূমিলৈ টনা লম্বডালে ত্ৰিভুজটোক দুটা সমান বা সৰ্বাংগক্ষম, সৰ্বাংগক্ষম ত্ৰিভুজত ভাগ কৰে। যদি এটা সমকোণী ত্ৰিভুজৰ অতিভুজ আৰু এটা বাহু আন এটা সমকোণী ত্ৰিভুজৰ অতিভুজ আৰু অনুৰূপ বাহুৰ লগত সমান হয় ত্ৰিভুজ দুটা কি হ'ব সৰ্বাংগক্ষম হ'ব, অৰ্থাৎ ত্ৰিভুজ দুটা সৰ্বাংগক্ষম হ'ব। ইয়াক কোৱা হয় আৰ এইচ এছ স্বীকাৰ্যমতে
সমকোণ অতিভুজ আৰু বাহু এই শিকাৰ্যমতে ত্ৰিভুজ দুটা সৰ্বাংগক্ষম হ'ব ছাত্ৰছাত্ৰীসকল এতিয়া আমি কাৰ্যনং তিনিলৈ আগবাঢ়িছো এই কাৰ্যনং তিনিত আমাক এ বি চি এটা ত্ৰিভুজ দি আছে আৰু পি কিউ আৰ আন এটা ত্ৰিভুজ দি আছে ওপৰৰ চিত্ৰত এ বি চি ত্ৰিভুজ আৰু পি কিউ আৰ অনুৰূপ পি কিউ আৰৰ অনুৰূপ বাহু আৰু কোণবোৰ চিনাক্ত কৰা এই ইয়াত যে এটা চোৱা পি কমা কিউ কমা আৰ দি আছে এইটো কেতিয়াও জীৱনত নিলিখিবা ত্ৰিভুজৰ নাম লিখোঁতে তোমালোকে শীৰ্ষবিন্দুবোৰৰ মাজত কেতিয়াও কমা নিদিবা এইটো তেওঁলোকে ভুলতেই দি দিছে এতিয়া চোৱা এ বি চি ত্ৰিভুজ আৰু পি কিউ আৰ আৰৰ অনুৰূপ বাহু আৰু কোণবোৰ চিনাক্ত কৰা এতিয়া এ বিৰ অনুৰূপ বাহু হ'ল পি কিউ এ বিৰ অনুৰূপ বাহু পি কিউ বি কোণৰ অনুৰূপ কোণ কি হ'ব এ বিৰ পি কিউ পালোঁ বি কোণৰ অনুৰূপ কোণ হ'ব কোণ কিউ বি চিৰ বি চিৰ অনুৰূপ বাহু হ'ব কিউ আৰ এইডাল হ'ব অনুৰূপ বাহু চি কোণৰ অনুৰূপ কোণ চি কোণৰ অনুৰূপ কোণ হ'ব আৰ এ কোণৰ অনুৰূপ বাহু এ কোণৰ অনুৰূপ বাহু এ কোণৰ অনুৰূপ কোণ হ'ব লাগে এইটো বাহু নহয় এ কোণৰ অনুৰূপ কোণ হ'ব পি কোণ ইয়াত বাহু লিখি থৈছে কোণ এৰ অনুৰূপ কোণ হ'ব কোণ পি আচলতে ইয়াত এই চোৱা এ কোণৰ অনুৰূপ বাহু হ'ব নোৱাৰে এ বিৰ অনুৰূপ বাহু হ'ব পাৰে এ বিৰ অনুৰূপ বাহু দিয়াই আছে আমাক গতিকে এইটো এটা প্ৰশ্ন বেছিকৈ আহিছে নেক্সট প্ৰশ্নটোলৈ যাওঁ চাৰি নম্বৰ তলৰ চিত্ৰত পি কিউ আৰ এছ এটা আয়ত প্ৰমাণ কৰা যে ত্ৰিভুজ পি কিউ আৰ আৰু পি এছ আৰ সৰ্বাংগক্ষম এতিয়া আয়ত বুলি কৈ থোৱা আছে পি কিউ আৰ এছ এটা আয়ত দি আছে এতিয়া ছাত্ৰছাত্ৰীসকল পি কিউ আৰ এছ আয়তৰ তোমালোকে জানা যে বিপৰীত বাহুবিলাক কি হয় সমান হয় পি কিউ সমান কি হয় এছ আৰ ঠিক সেইদৰে পি এছ কাৰ সমান কিউ আৰৰ সমান এতিয়া কথাটো হ'ল যে আমাক এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটো সৰ্বাংগক্ষম প্ৰমাণ কৰিব দিছে আমি একেবাৰে সহজতে এইটো প্ৰমাণ কৰিব পাৰিম কেনেকৈ চোৱা ত্ৰিভুজ পি কিউ আৰ ত্ৰিভুজ পি কিউ আৰ আৰু ত্ৰিভুজ পি এছ আৰৰ ক্ষেত্ৰত এই দুটা ত্ৰিভুজৰ ক্ষেত্ৰত তোমালোকে কি কৰিব চোৱা কি কি সমান অংশ আছে তোমালোকে চাবা পি কিউ আৰ পি কিউ আৰ এই ত্ৰিভুজটো আৰু পি এছ আৰ এইটো ত্ৰিভুজ এতিয়া পি কিউ আৰ ত্ৰিভুজটোৰ ক্ষেত্ৰত পি কিউ বাহু সমান এইফালে পি এছ পি কিউ লৈছোঁ এছ আৰ লৈ লওঁ আৰু কিউ আৰ সমান কি ক'ম পি এছ ক'ম ঠিক সেইদৰে পি আৰ সমান পি আৰ বুলি ক'ম চোৱা পি আৰ বাহুডাল দুয়োটা ত্ৰিভুজতে আছে সেইকাৰণে এই দুটা সমান বুলি ক'ব পাৰিম এতিয়া কথাটো হ'ল যে আমি কিয় সমান বুলি ক'লোঁ এইটো লিখিব লাগিব আয়তৰ বিপৰীত বাহু আয়তৰ বিপৰীত বাহু কাৰণটো ক'ব লাগিব কি কাৰণে তুমি সমান বুলি কৈছা সেই কথাষাৰ উল্লেখ কৰিব লাগিব এইটো আয়তৰ বিপৰীত বাহু আৰু এইটো হ'ল সাধাৰণ বা সাধাৰণ বা উমৈহতীয়া বাহু বুলি ক'ব পাৰি উমৈহতীয়া বাহু কিয় উমৈহতীয়া বাহু বুলি কৈছোঁ কাৰণ এই পি আৰ বাহুডাল পি কিউ আৰ এই ত্ৰিভুজটোতো আছে পি এছ আৰ এই ত্ৰিভুজটোতো আছে এতেকে বাহু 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 এই শিকাৰ্যমতে বাহু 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 শিকাৰ্যমতে এই যে ত্ৰিভুজ দুটা লৈছিলোঁ পি কিউ আৰ সৰ্বাংগক্ষম হ'ব সৰ্বাংগক্ষম চিনটো মই এনেকৈ দিব লাগিব হ'ব পি এছ আৰ ত্ৰিভুজৰ তোমালোকৰ উত্তৰ হৈ গ'ল আৰু এটা কথা মনত ৰাখিবা
ছাত্রছাত্রী অকল সর্বাঙ্গ অসম ত্রিভুজর অনুরূপ কোণবর সদায় কি হয় সমান হয় অর্থাৎ এই এস কোণটোর সমান হব কিউ কোণ এই কোণটোর সমান হব এইটো কোণ ঠিক এইটো কোণর সমান হব এইটো কোণ তার মানে অনুরূপ কোণবর সমান অনুরূপ অংশবর সমান অর্থাৎ যদি বাহু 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 স্বীকার্য মতে যদি প্রমাণ করেছা তাহলে অনুরূপ কোণবর কি হব সিহতর সমান হব তো এইদরে আমি অঙ্কবর করে যাব লাগিব আশা করো তোমালোকর এই ভিডিওটির পৰা কিছু হলেও ধারণা ত্রিভুজর সর্বাঙ্গ ক্ষমতার উপর লাভ করেছা যদি তোমালোকর ভিডিওটো ভাল লাগিছে তেতিয়াহলে চ্যানেলটো সাবস্ক্রাইব করবা আর বন্ধু বান্ধবীর লগত শেয়ার করবা যাতে আমার চ্যানেলটো আরো সোনকালে গ্রো করিব পারে ধন্যবাদ।